ঘর ভিতর সেন্সলেস হয়ে পড়ে আসলে সফটে ভিতর ইমান খেলি মিলি হয়ে থাকা নাই তো সোফা ধুনিয়াকে হয়ে আছে আর ছালীজনী বিছনাত আছে সেইখানে আর মানে কত তেজর তেন বিশেষ বেশি নাই এনেকা মানে ফ্লোর খনতে মুসি মানে সাফা করে তৈরি সাফা করে দিয়েছিল কি ভাবিব পিতৃয়া এটা আনুমানিক মোর সম্ভব পিতৃয়া এইটো কাম তো করেছে একটা কাণ্ড নাই বেলেক তো নাই দেউতাকে সুইসাইড করছে আর লাস্টত ছালীজনী মারি দেউতাকে মারি ফেলে দেউতাকে ভাবিছিল সুইসাইড করিম আর তো শুনামতে টকার কারণে হব পারে দুপুরে আইছিল এটা মান বাজার পয়সার কারণে আহ বলে গেছিল তারপর গুছি গেল এইখানে আর এই দেউতাকর মই নাজানো দেখা চিনি নাপাওঁ সেইটোতো দেখা নাই আমি কিন্তু অলপ চাফা কৰা যেন লাগে আৰু দেউতাকে জীয়েকক মাৰি দেউতাকে সেনেকৈ নাই ঘৈণীয়াকে থাকিলে মই কথা কওঁ কিন্তু আজি ৰাতিপুৱাৰ পৰা ঘৈণীয়াকক দেখা নাই দুপৰীয়া এটামান বজাত দাদেক আহিছে দাদেকে কিন্তু গাড়ীখন আমাৰ মই দেখা নাই কিন্তু ড্ৰাইভাৰজনে বোলে মাতি আনিছে ড্ৰাইভাৰজনে মাতি আনোতে দেখিলোঁ পিছপিনে তাৰমানে তেজ দেখিছে আৰু অলপ তেজ ওলাই আছে আৰু স্পটিংটোত লাগি ককায়েকে মাতিছিলে আপোনালোক ককায়েকে তাৰমানে হেৰি কৰিলে তাৰমানে ড্ৰাইভাৰজনে মাতি আনিছে তাত আচ্ছা ককায়েকে গাড়ীখন নামানে মই দেখাত কিন্তু নামানে তাৰে পিছত ড্ৰাইভাৰজনে আৰু উঠাই দি এনেকৈ গুচি গ'ল তাৰপিছত ককায়েকে দোকানখনত সোমালে দোকানখনত সোমোৱাৰ পিছত মই সেই কৰিলোঁ মই গ'লোঁ আৰু তাই বুলি কি হৈছে যে কি বা হৈছে সি সেই হৈছে মই ফাৰ্মাচীত নিম বুলি ক'লোঁ তাৰপিছত সি হ'ব নে ঠিক হৈ যাব তাৰপিছত এতিয়াতো ঘৈণীয়াকো নাই ময়ো যাব ভাল নালাগে এতিয়া কিবা তেজৰ কথা মোৰ এতিয়া তেওঁৰ কিবা সেই হ'লে আৰু ভয় লাগে মই যোৱা নাই দিয়ক আপুনি ঘৰত ফোন কৰক আপুনি কোন হয় মই এতিয়া কৈছোঁ তাৰপিছত মই তিন নম্বৰ ককাই কৈছে সেইখিনিয়ে তাৰপিছত আৰু মই ঘৈণীয়াকক ফোন বহুতবাৰ কৰিলোঁ নাই ঘৈণীয়াকে ফোন ধৰা নাই নাম আছিল মই নামত যোৱাৰ কাৰণে ফোন কৰিলোঁ নাই ধৰা নাই তাৰপিছত আমি নাম ধৰি আহোঁতে ইয়াতে তাৰমানে হেৰি কৰিলে দেখিলে যে তাই তাৰমানে ঘৈণীয়াকে ফোন কৰিছে কৰাতে যে তাতে চাই আহকচোন সেই পহৰ নাই পহৰ দিনো দি সি তলত পৰি আছে তাৰে পিছত ছোৱালীটো বিছনাত পৰি আছে তাৰ ভয় লাগিল তেতিয়া আৰু ওচৰৰ ল'ৰা এটাই দেখি সেই মাতিলে 108 আৰু পুলিচ মাতিলে সেইখিনি প্ৰথম প্ৰথম মানে ককায়েকে দেখি পাইছিল নাই নাই ককায়েকে সোমোৱা মই দেখা নাই ড্ৰাইভাৰটো সোমোৱা নাই বুলি কৈছে কিন্তু সি বোলে সোমাব নিদিলে তেওঁলোক ক'ত আছে তেওঁলোক ক'ত আছে নাজানো মই বিশেষ নাজানো ক'ত ক'ত ঘৰ তেওঁলোকৰ গম পায় নেকি মানে পৰিয়ালটোৰ পৰিয়ালটো তাৰমানে গুৱাহাটীতে ককায়েক হতে থাকে নামটো নাজানো হেনো তাৰপিছত আৰু চব মানুহ ভৰ্তি হৈ গ'ল তাৰপিছত ভিতৰলৈ গৈ চালোঁ আৰু যে ছোৱালীটো ডেড বুলি এনে চালোঁ আৰু সেই নাকেৰে ফেন ওলাই আছে ছোৱালীজনী ছোৱালীজনী সেইকাৰণে আমি 108 মাতিলোঁ সিও ড্ৰয়িং ৰুমতে হেৰি হৈ আছে ন তাকো নিব লাগিল মানে সেনেকৈ গুচি গ'লোঁ কি সন্দেহ কৰে আপোনালোকে কিবা সন্দেহটো থাকিব সন্দেহ একো নাই আমিতো গম নাপাওঁ একচুৱেলি গম নাপাওঁ সন্দেহটো মানে নাই ইয়াতে যিখিনি মানে ব্লাড চেম্পল বা কিবা কিবি যিখিনি পৰি আছে সেইখিনিতো মই যোৱা নাই মই এতিয়া যাম হে তালে জখমীটো ইয়াত নাই না নাই এতিয়ালৈকে মানে এইখিনি যিখিনি আমি হেৰি চেৰি আছে সেইখিনিয়ে ধৰিছোঁ অকল আমি চেম্পুলখিনি লৈছোঁ ব্লাড পৰি আছে বা কিবা কিবি এতিয়া যিখিনি মাটিত ব্লাড পৰি আছে বা হেৰি মই তাত যোৱাই নাই এতিয়া যাম অচি আছে অচিৰ লগত কথা পাতি ল'ব দেই মই তালৈ যাম আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।